ঢেকীয়াজুলিৰ চপাই চাহ বাগিচাৰ জোট লেন ডিভিজনৰ চাহ শ্ৰমিকসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো চপাই চাহ বাগিচাৰ মালিক পক্ষই ঢেকীয়াজুলিৰ চপাই চাহ বাগিচাৰ যি জোটলেন ডিভিজন আছে এই ডিভিজনৰ দুশ চল্লিছ বিঘা মাটি মালিক পক্ষই বিক্ৰী কৰাৰ এক চক্ৰান্ত কৰিছে আৰু ইয়াকে লৈ এতিয়া এই শ্ৰমিকসকল এতিয়া চিন্তিত হৈ পৰিছে আৰু আমি সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে ঢেকীয়াজুলিৰ যি চপাই চাহ বাগিচাৰ অন্তৰ্গত জোটলেন ডিভিজন যি চপাই চাহ বাগিচাৰ এয়া হৈছে জোটলেন ডিভিজন আৰু এই জোটলেন ডিভিজনৰ প্ৰায় আঢ়ৈশ বিঘা মাটি ইয়াত চাহ বাগিচা আছে আৰু বছৰ বছৰ ধৰি এই চাহ বাগিচাখনত শ্ৰমিকসকল কৰ্মৰত হৈ আছে ইয়াত পঁয়ত্ৰিছগৰাকী স্থায়ী শ্ৰমিক আছে আৰু অস্থায়ী শ্ৰমিক প্ৰায় এশ আছে আৰু এইসকল চাহ শ্ৰমিক ইয়াত বছৰ বছৰ ধৰি তেওঁলোকে কৰ্মৰত হৈ আছিল কিন্তু শেহতীয়াকৈ চপাই চাহ বাগিচাৰ যি মালিক পক্ষ এই মালিক পক্ষই এই জোটলেণ্ড ডিভিজনৰ যি বাগিচা এই বাগিচাখন তেওঁলোকে বিক্ৰী কৰাৰ যি সিদ্ধান্ত লৈছে ইয়াকে লৈ শ্ৰমিকসকল কিন্তু এতিয়া চিন্তিত হৈ পৰিছে কিয়নো এইসকল শ্ৰমিক একমাত্ৰ এই চাহ বাগিচাখনৰ ওপৰতেই তেওঁলোকে নিৰ্ভৰশীল আছিল বছৰ বছৰ ধৰি তেওঁলোকে এই জোটলেণ্ড ডিভিজনৰ চাহ বাগিচাত তেওঁলোকে কৰ্মৰত হৈ আছিল আৰু তেওঁলোক ইয়াতে অধিকাংশই স্থায়ী শ্ৰমিক আন একাংশ আছে অস্থায়ী শ্ৰমিক শেহতীয়াকৈ চপাই চাহ বাগিচাই যি মালিক পক্ষ আছে মালিক পক্ষ এই জোটলেন যি চাহ বাগিচা ডিভিজন আছে এই ডিভিজন আচলতে বিক্ৰী কৰাৰ এক সিদ্ধান্ত গ্ৰহণ কৰিছে সেয়া কোনো চাহ বাগিচা মালিক পক্ষক বিক্ৰী কৰাৰ নহয় স্থানীয় লোকক বিক্ৰী কৰাৰ এক পৰিকল্পনা কৰিছে আৰু ইয়াকে লৈ এইসকল শ্ৰমিক তেওঁলোকৰ যি ভৱিষ্যত এই ভৱিষ্যত অন্ধকাৰ দিশে গতি কৰা বুলি এক অভিযোগ উত্থাপন হৈছে আৰু এইসকল শ্ৰমিক বি বিষয়টো সন্দৰ্ভত তেওঁলোকে শ্ৰম মন্ত্ৰী আৰু জিলা প্ৰশাসনক তথা মুখ্যমন্ত্ৰীক তেওঁলোকে বিষয়টো হস্তক্ষেপৰ দাবী জনাইছে মই কথা পাতিম এই চাহ বাগিচাখনৰ শ্ৰমিক আছে শ্ৰমিকসকলৰ সৈতে কাৰণ এই বিষয়টো কি হৈছে সবিশেষ কথা আমি তেওঁলোকৰ সৈতে পাতিম কি নাম আৰু কি হৈছে মোৰ নামত জহৰু উদ্দিন তে এই মাটি আজি আমার ইয়াতে বাপ দাদা দুই তিন পিড়ি গল কাম করি মরি এতিয়া আমি আমরা কাম করি আছো আমার কাম করা হয়ে গেল পনেরো বছর মানুষ পার্ট ওয়ার্কার পার্ট ওয়ার্কার আমি ইয়াত পঁয়ত্রিশ জন পার্ট ওয়ার্কার আসো তো পঁয়ত্রিশ জন পার্ট ওয়ার্কার থাকুতে আমার এতিয়া মালিকে বিশ জন পারমেন্ট ওয়ার্কার আর পনেরো জন পার্মানেন্ট ওয়ার্কার নাই বলে কইছে মানে মালিকে জানাইছে আমার ইঞ্জিনিয়র তাত এই জন আর নাই থাকা কইছে মানে পনেরো জনের যে নাম কাটিছে সিটবিলাক বদলি দিয়া নাই সিটবিল বদলি দিয়া নাই এতিয়া আমাদেরকে বিজ জুন মালিকে জনাইছে বোলে বীজ জুন পার্মানেন্ট ওয়ার্কার আছে তে এই পারেট ওয়ার্কার আমার আগ আগরপরে এটা যেতিয়া বাগান খুলিছে আজি ষাঠি বছর সত্তর বছর আগতে এইট খোলার আগতেই আমার ইয়াতে পঁয়ত্রিশ জন পার্মানেন্ট ওয়ার্কার পঁয়ত্রিশজন পারমানেন্ট ওয়ার্কার এই বাগানটো জঙ্গল ভাঙি বাগান খুলিছে এটা কি বিক্রি করেছিলেন এতিয়া মালিকে সেইদিনা হঠাৎ আহি পেলাই মুণ্ডল আৰু এ ডি চি আহি পেলাই মালিকে যোনে কিনিছে মাটি সিহঁতে আহি পেলাই ইয়াতে মানে খুটি চুটি লগাই মাটি জুখি আছে জুখি থকাতে পাছত আমালোকে আহিলোঁ আহি দেখি মাটি জুখি আছে জোখাৰ পিছত তাৰপিছত আমি সুধিলোঁ মালিক যিজনে মাটি কিনিছে তাক সুধিলোঁ তুমি যে মাটিটো কিনিলে আমাৰতো ইউনিয়ন আছে ইউনিয়নক জনাইছিলে ইউনিয়নক নজনাকৈ মাটি কিনিছে তাৰপিছত তুমি কি কৰিবা মাটিখিনি আমাৰ লেবাৰ চৰ কিনিবা নেকি সি ক'লে বোলো নহয় মই লেবাৰ চৰ নকিনো আমি মাটি কিনিছোঁ আমি এইটো মাটি চাগ উঠাই আমি মাটি এটু এক কাটা দুই কাটা ঘুরি লাভত যেটা আমি এটা সাত লাখ টাকা বিঘা লইশো আমি পনেরো লাখ বিশ লাখ টাকা বিঘা হিসাবে বিক্রি চা বাকি উঠাই দিব চা বাগিচা চা বাগিচা উঠাই মানে ইয়াত মানে বস্তি বনাব মানুষ পাবলি আনি বহাব আর এই কে আর তারপর এই করার আমি ইউনিয়ন ফোন করলাম ইউনিয়নে খবর পাই আমার আশা পার্টি খবর পাই ছয় সাত গাড়ী আহিলে আহি পেলাই তাৰপিছত খুটি চুটি লগাইছিলে এইবিলাক আশা পাতি আহি খুটি চুটি চব উঠাই ফেলেই দিলে হয় নিশ্চয়কৈ আচলতে মালিক পক্ষত যি চপাই চাহ বাগিচাৰ এয়া হৈছে জোটলেণ্ড ডিভিজন আৰু এই জোটলেণ্ড ডিভিজনৰ যি মাটি আচলতে বিক্ৰী কৰাৰ চক্ৰান্ত কৰিছে আৰু এই চাহ বাগিচাখন উঠাই আচলতে ইয়াত অন্য লোকক এই মাটি বিক্ৰী কৰাৰ যি পৰিকল্পনা কৰিছে আৰু তেওঁলোকে এই মাটি অন্য লোকক বিক্ৰী কৰিব মই কথা পাতিম আৰু চাহ শ্ৰমিক আছে এই চাহ বাগিচাখনৰ তেওঁলোকৰ সৈতে কি ক'ব কিমান বছৰ হ'ল ইয়াত মোৰ নাম প্ৰফুল্ল দাস মই আগতে ইয়াতে চাৰিটা কাম কৰি আছিলোঁ তো মোৰ মানে সময় হোৱা নাই সময় নোহোৱা আগতে মোক মোক ৰিটায়াৰমেণ্ট কৰি দিলে ৰিটায়াৰমেণ্ট কৰি মোৰ ল'ৰাটোৱে যে চিটটো পাব লাগে সেই চিটটো পোৱা নাই আৰু এতিয়া ঊনত্ৰিছ জুলাইত আহি সিহঁতক সিহঁতে যে দুটা আৰু সেইটা সময়ত শ্বামীক কাম কৰা অৱস্থাত ফট কৰি আহি মানে ৰাস্তা এইটো বন্ধ কৰি এইবিলাক মাটি চাটি মাটি খুটি চুটি গাড়ী মানে সিহঁতে জব্দ কৰি আছে যে পাব্লিকক বিকিব সেইটো বিকাই বগান উঠাই বস্তি ঘৰ কৰি বনাব কোম্পানী দিলে ভাল কোম্পানী নিদিয়াকৈ প্ৰায়ভট বিকি আছে লাইন টানে ঘৰ বনাব সিহঁতে অভাৰটামৰ হাৰিটামত বিক্ৰী কৰিব এইটোৱে আৰু চিন্তা লাগিছে আমাৰ আমাক চিন্তা লাগিছে আমি কি কৰি খাম এতিয়া বাপ দেউতা এতিয়া মৰি গ'ল কাম কৰি কৰি এতিয়া আমলোকে আছোঁ আমাৰতো মাটি ঠাই আৰু নাই কৰ ভূমি যায় আৰু ক'ত ঘৰ বান্ধিবি এইটোৱে আমাৰ যি ভৰচা আছে এইটো যদি কোম্পানী বিকি দিলে আমি এইটো উপায় কি কৰিম এইটো আমাৰ দুখিত আৰু অঁ হয় আচলতে তেওঁলোক চিন্তাত পৰিছে কি ক'ব বাইদেউ চিন্তা লাগিছেনে নাই আপোনালোকক চিন্তা লাগি আছেতো চিন্তা লাগি আছে এইটো যদি ইমান দিনৰ পৰা আমাৰ মা দেউতা কাম কৰি যেতিয়া এতিয়া যদি ভাঙি লৈ যাব বেলেগ তেতিয়া আমি ক'ত যাম হে এতিয়াতো দুখত পৰিছোঁ ন এতিয়া সেইকাৰণে আপোনাৰ জনালোঁ যে কি আছে সেইটো কি চিন্তা কৰিব লাগে যে এতিয়া আমালোকে যিমান অৱস্থা আছে সেইবিলাক পোৱা পাহনো দিয়া নাই দিয়া নাই সেই মাটিভূমি চব বিক্ৰী কৰিবনে কি কৰিব ভগৱানে জানে হয় নিশ্চয়কৈ তেওঁলোকৰ পূৰ্বপুৰুষো এই চাহ বাগিচাখনতেই কৰ্মৰত আছিল আৰু তেওঁলোকো এতিয়া এই চাহ বাগিচাখনৰ স্থায়ী শ্ৰমিক হিচাপে কাম কৰি আছে আৰু শেহতীয়াকৈ যি চপাই চাহ বাগিচাই যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তত আচলতে তেওঁলোকে মানি ল'ব পৰা নাই আৰু বিষয়টো ৰাজ্যৰ যি শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ আৰু চাহ মজদুৰ সংঘক এই বিষয়টো হস্তক্ষেপৰ দাবী জনাইছে কাৰণ বছৰ বছৰ ধৰি কৰ্মৰত হৈ থকা এইসকল চাহ শ্ৰমিকক এতিয়া মালিক পক্ষই পেটে ভাতে মৰাৰ যি ষড়যন্ত্ৰ কৰিছে সেয়া কোনোপধ্যেই তেওঁলোকে মানি ল'ব নোৱাৰে বুলি হুংকাৰ প্ৰদান কৰিছে